উপায়ুক্তৰ কাৰ্যালয় মহকুমা অধিপত্য কাৰ্যালয় আৰু চক্ৰ বিষয়াৰ কাৰ্যালয়ত আমি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট সদৌশ সংখ্যালঘু ছাত্ৰীজনে পালন কৰিছোঁ আপোনালোকে জানে যে অসমত অস্বাভাৱিক হাৰত মূল্য বৃদ্ধি হৈছে নৃত্য সামগ্ৰীৰ প্ৰয়োজনীয় বস্তুবিলাক মানুহ কিনিব পৰা নাই নাখাই থাকিবলগীয়া এটা পৰিৱেশ হৈছে মানুহ সন্তান বিক্ৰীৰ দৰে এটা পৰিৱেশ অসমত গঢ়ি উঠিছে মানুহ আত্মহত্যাৰ দৰে এটা পৰিৱেশ গঢ়ি উঠিছে কেৱল নৃত্য সামগ্ৰীৰ প্ৰয়োজনীয় বস্তুৱেই নহয় অস্বাভাৱিকভাৱে সকলো ধৰণৰ বয় বস্তু আজি মানে আকাশ মূল্যবৃদ্ধি আকাশলংগী হৈছে যাৰ কাৰণে আজি সাধাৰণ ৰাইজ আজি তেওঁলোকে তিল তিলকৈ অৰ্থনৈতিকভাৱে শেষ হৈ গৈছে আজি নাখাই থাকিবলগীয়া পৰিৱেশ হৈছে যাৰ কাৰণে আজি আমি ইয়াৰ প্ৰতিবাদত মূল্যবৃদ্ধি হ্ৰাস কৰা আৰু বজাৰ নিয়ন্ত্ৰণ কৰাৰ দাবীত আজি আমি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰিছোঁ অতি দুখৰ বিষয় যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি এবছৰ বৰ্ষপূৰ্তি পালন কৰিছে মই ভাবোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আটাইতকৈ এইটো ব্যৰ্থ বৰ্ষপূৰ্তি হিচাপে তেওঁ স্বীকৃতি ল'ব লাগে কিন্তু তেওঁ আজি কেন্দ্ৰীয় গৃহমন্ত্ৰীক মাতি আনি কোটি কোটি টকা খৰচ কৰি যিসময়ত অসমৰ মানুহ নাখাই আছে যিসমূহত মানুহ গেছ কিনিব পৰা নাই যিসমূহত মানুহ চাউল কিনিব পৰা নাই যিসময়ত মানুহ আলু পিঁয়াজ কিনিব পৰা নাই যিসমূহত মিঠা দাইল কিনিব পৰা নাই যিসমূহত সপোনৰ ঘৰখন সাজিবৰ কাৰণে তেওঁ ঘৰৰ বয় বস্তু সামগ্ৰী কিনিব পৰা নাই তেনেকুৱা সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াক কোটি কোটি টকা খৰচ কৰাটো মই ভাবোঁ যে অসমৰ কাৰণে অতি দুৰ্ভাগ্যজনক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া যি ধৰণে ফটা ঘোল কৈ আছে যে অসমত একেবাৰে অৰ্থনৈতিকভাৱে আগবাঢ়ি গৈছে অসম পাঁচখন ৰাজ্যৰ ভিতৰত মানে এখন ৰাজ্যত পৰিণত হ'বলৈ আগবাঢ়ি গৈ আছে গতিকে এই বক্তব্যটো আচলতে মুখ্যমন্ত্ৰীয়ে হাহিয়াতৰ পাত্ৰহে নিজকে কৰিছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকুৱা বক্তব্য দিয়াৰ পৰিৱৰ্তে সৰ্বসাধাৰণ ৰাইজে মূল্যবৃদ্ধিৰ ফলত যি ধৰণে জালা কালা খাইছে যিধৰণে তেওঁলোকে শেষ হৈ গৈ আছে সেই মূল্যবৃদ্ধি ৰোধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক কৃষকসকলে আজি কৃষি কৃষিজাত সামগ্ৰী উৎপন্ন কৰিব পৰা নাই আজি বয় বস্তু কিনিব পৰা নাই অধিক হাৰত মূল্যবৃদ্ধি হোৱাৰ কাৰণে আজি হস্পিটেল বুলি তেওঁলোকৰ ঔষধ নাই যাৰ কাৰণে আজি পইচাৰে তেওঁলোকে অধিক পইচাৰে তেওঁলোকে টকা পইচাৰে নোহোৱাৰ কাৰণে আজি ঔষধ কিনিব পৰা নাই যাৰ কাৰণে আজি মানুহ মৃত্যুমুখলৈ গতি কৰিছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানুহক প্ৰথমতে জীয়াই থকাৰ সুবিধাটো দিয়ক তাৰপিছত সকলো ক্ৰেডিট গ্ৰহণ কৰক তেতিয়াহে মই ভাবিম যে তেওঁ সফলভাৱে তেওঁ বৰষপূতি পালন কৰিব তাৰ নেক্সট ইয়াৰ তেওঁ ভালকৈ বৰষপূতি পালন কৰক গতিকে এই বৰ্ষত অন্ততঃ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বজাৰ নিয়ন্ত্ৰণ কৰক মূল্যবৃদ্ধি ৰোধ কৰক আৰু ৰাইজে যিখিনি জালাকাল খাইছে এই জলাকালৰ সমস্যাৰ পৰা মানুহক উদ্ধাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু মুখ্যমন্ত্ৰী যিজন মন্ত্ৰীক দায়িত্ব দিছে অকৰমণ্য অধ্যক্ষ ৰঞ্জিত দাস ডাঙৰীয়াক তাক ইমিডিয়েট সেই পদৰ পৰা আঁতৰাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিজন মানুহ পিঁয়াজৰ কিলো কিমান মিঠাতেলৰ এক লিটাৰৰ দাম কিমান তেওঁলোকে গম নাপায় যিজন মানুহ বজাৰ আজিলৈকে যাই পোৱা নাই যিজন মানুহ বজাৰ নিয়ন্ত্ৰণ কৰাৰ ক্ষমতা নাই সেইজন এজন অক্ৰমণ্য অধ্যক্ষ এজন মানুহক মন্ত্ৰী দিলে সৰ্বসাধাৰণ ৰাইজে এনেকুৱা জীয়াতো ভুগিব লাগিব গতিকে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যে মুখ্যমন্ত্ৰী ইমিডিয়েট ৰঞ্জিত দাসক সেই মন্ত্ৰীৰ পৰা আঁতৰাই এজন ভাল দক্ষ মানুহক দিয়ক যাতে বজাৰ নিয়ন্ত্ৰণ কৰি সাধাৰণ মাজক দালাল শ্ৰেণীৰ পৰা মুক্ত কৰি যাতে মানুহক যাতে এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত যাতে মানুহ সকাহ পায় মূল্যবৃদ্ধি যাতে নহয় মানুহখিনি যাতে সহজতে সকলো বয় বস্তু ক্ৰয় কৰি নিজৰ জীৱন নিজৰ সতি সন্ততি নিজৰ পৰিয়াললৈ জীয়াই থাকিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰে যদি বজাৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰে মূল্যবৃদ্ধি হেৰাক কৰিব নোৱাৰে আজি আমি আন্দোলন আৰম্ভ কৰিছোঁ অবিৰতভাৱে গণতান্ত্ৰিক অধিক সংগ্ৰাম আৰু অধিক তীব্ৰতৰ কৰি যাওঁ আমি